নমস্কাৰ, মেয়ভূমিলৈ সমূহ দৰ্শকে স্বাগতম জনাই মই সীমান্ত হাজৰিকা। কাৰ্বি আংলং জিলাখনৰ পৰা এক গুৰুত্বপূৰ্ণ খবৰ আহিছে। আলোচনাৰ মাজত থকা বিদ্ৰোহী সংগঠনৰ কেডাৰৰ হাতত বৰ্তমানলৈকে মৰাণাস্ত্ৰত আছে বুলি এক খবৰ আহিছে কাৰ্বি আংলং জিলাখনৰ পৰা। কাৰ্বি আংলং আৰক্ষীৰ এক সফল অভিযানৰ পাছতে পোহৰলৈ আহিছে এই সমগ্ৰ তথ্যসমূহ। ডিফুৰ ধনখিৰিত শেহতীয়াভাৱে গুলীয়াই হত্যা কৰা হৈছিল এগৰাকী ব্যৱসায়ীক, আৰু হত্যা কৰি ব্যৱসায়ীগৰাকীৰ পৰা কাঢ়ি নিয়া হৈছিল মোবাইলসহ বাইক। সেইমৰ্মে ঘটনাৰ লগত জড়িত দুজনক মঙলবাৰে আৰক্ষীয়ে আটক কৰিছিল, আৰু গ্ৰেপ্তাৰ কৰা কেইজন ক্ৰমে হৈছে KPLTৰ ফ্ৰেন্সিচ ইংটি আৰু ৱাইচাং টেৰং। আমাৰ ডিপু ধনশ্ৰীৰ ৰোধত দেৱজিৎ সিনহা নামৰ এজন ব্যক্তিৰ হত্যাকাণ্ড হৈছিল। হত্যাকাৰীয়ে হত্যা কৰি মৃতকৰ মটৰচাইকেলখনো চুৰি কৰি লৈ গৈছিল। আজি এই হত্যাকাণ্ডৰ লগত জড়িত দুয়োজন ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ, আৰু তেওঁলোকৰ পৰা হত্যাকাণ্ডত ব্যৱহৃত পিষ্টল আৰু সজীৱ পাঁচটা গুলি আমি জব্দ কৰিছোঁ। আৰু ইতিমধ্যে আমি হত্যা সংঘটিত হোৱাৰ দিনাই মটৰচাইকেলখনো আমি ৰিকভাৰ কৰিছিলোঁ ডিমাপুৰৰ পৰা। আজি দুইজনকে এৰেষ্ট কৰা হৈছে। তেওঁলোকে ইতিমধ্যে এই হত্যাকাণ্ডৰ লগত জড়িত বুলি কনফেচ কৰিছে। তেওঁলোকৰ এজনৰ নাম হৈছে ৱাইচাং টেৰং, তেওঁৰ ঘৰ ডিপুতে, আৰু দ্বিতীয়জন ব্যক্তিৰ নাম হৈছে ফ্ৰেন্সিচ ইংটি, তেওঁৰ ঘৰ মাঞ্জাত। সেই খবৰটো দিছোঁ যে আলোচনাৰ মাজত থকা বিদ্ৰোহী সংগঠনৰ কেডাৰৰ হাতত বৰ্তমানলৈকে মৰণাস্ত্ৰ আছে বুলি এক খবৰ আহি পৰিছে কাৰ্বি আংলং জিলাখনৰ পৰা। কাৰ্বি আংলং আৰক্ষীৰ এক বৃহৎ সফল অভিযানৰ পাছতে পোহৰলৈ আহিছে এই সমগ্ৰ তথ্যসমূহ। ডিফুৰ ধনশিৰিত শেহতীয়াভাৱে এজন ব্যৱসায়ী হত্যা কৰা হৈছিল, গুলীয়াই হত্যা কৰা হৈছিল। গুলীয়াই হত্যা কৰি ব্যৱসায়িকজনৰ পৰা কাঢ়ি নিয়া হৈছিল বাইক, আৰু সমগ্ৰ ঘটনাটোৰ লগত জড়িত দুজনক মঙলবাৰে আৰক্ষীয়ে আটক কৰে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ব্যক্তি দুজন ক্ৰমে হৈছে KPLTৰ ফ্ৰেন্সিচ ইংটি আৰু ৱাইচাং টেৰং। আমি সবিশেষ তথ্যৰ বাবে আমি মেনেজিং এডিটৰ প্ৰাঞ্জল প্ৰতিম আছে, প্ৰাঞ্জল প্ৰতিমৰ ওচৰলৈ যাব বিচাৰিছোঁ। তেওঁ আমাক সবিশেষ তথ্যসমূহ দিব। নিশ্চয়কৈ সীমান্ত চাওক, আচলতে কাৰ্বি আংলঙৰ আপুনি যিটো খবৰ দিয়া আছে, নিশ্চয়কৈ দিন দুপৰতে এগৰাকী ব্যৱসায়ীক গুলীয়াই হত্যা কৰা ঘটনাটোৱে ৰহস্যজনক সৃষ্টি কৰিছিল, চাঞ্চল্যৰ সৃষ্টি কৰিছিল। কিয়নো কাৰ্বি আংলং জিলাখনত শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছিল PDCK অৰ্থাৎ IK সংবিজিত, যিগৰাকী সংবিজিত জেকচাই কাংথাং লিজাং হিচাপে এটা সময়ত পৰিচিত হৈছিল, সেই সংবিজিতেও কিছুদিন পূৰ্বে দেখিবলৈ পোৱা গৈছিল যে আত্মসমৰ্পণ কৰিছিল। তেখেতেও অস্ত্ৰসমূহ জমা দিছিল আৰক্ষী বা চৰকাৰৰ সন্মুখত। আৰু তাৰ পাছত কাৰ্বি আংলং জিলাখনত বিভিন্ন পক্ষই দাবী উত্থাপিত কৰি আহিছিল যে শান্তি ঘূৰি আহিছে, কিন্তু আৰক্ষীৰ এই সফল যিটো অভিযান, এই সফল অভিযানৰ পাছতে কেইবাটাও প্ৰশ্নৰো সৃষ্টি কৰিছে। কিয়নো আত্মসমৰ্পণকাৰী বিভিন্ন কেডাৰৰ হাতত এতিয়া বিভিন্ন মাৰণাস্ত্ৰ দেখিবলৈ পোৱা গৈছে। লাগিলেহে 0.22 ৰিভলভাৰেই হওক বা অন্যান্য মাৰণাস্ত্ৰই হওক, তেনেধৰণৰ কিন্তু বিভিন্ন দেখিবলৈ পোৱা গৈছে। বিশেষকৈ এই উদাহৰণটো ইতিমধ্যে উইণ্ডত ভিজুৱেলছ দেখি আছে দৰ্শকসকলে। কাৰ্বি আংলঙৰ ডিফুৰ ধনশিৰিত কিছুদিন পূৰ্বে এগৰাকী ব্যৱসায়ীক গুলীয়াই হত্যা কৰা হৈছিল। সামান্য এটা কথাত এগৰাকী তেওঁৰ সম্বন্ধীয় এগৰাকী মহিলা তেওঁৰ সৈতে আছিলে, আৰু সেই যিটো দল আছিল, যুৱকৰ যিটো দল আছিল, সেই যুৱকৰ দলটোৱে ভাবিছিল যে তেওঁলোকে অসৎ কামৰ উদ্দেশ্যে সেই স্থানত তেওঁলোকে ৰৈছিল। কিন্তু সেয়া নহয়, কিছু তেওঁলোকে বাইকখন কিছু তেওঁলোকে পৰীক্ষা কৰিছিল বুলি বা চাবলৈ তেওঁলোকে নামিছিল বুলি তেওঁলোকে কৈছে। যিগৰাকী আই উইটনেছ অৰ্থাৎ যিগৰাকী আন এগৰাকী যাত্ৰী আছিল, যাত্ৰীগৰাকীয়ে দিয়া ভাষ্য অনুসৰি। কিন্তু তাৰ পাছতেই সামান্য এটা কথাত গুলীয়াই হত্যা কৰিছিল সেইগৰাকী ব্যৱসায়ীক, আৰু তাৰ পাছতেই সমগ্ৰ ঘটনাটো যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছিল। আৰক্ষীয়ে সেই দিনটোতে দেখিবলৈ পোৱা গৈছিল এডিচনেল SP পৰ্যায়ৰ বিষয়া ঘটনাস্থলীত গৈ উপস্থিত হৈছিল। তেওঁলোকে স্পট ভিজিট কৰিছিল আৰু অধিক তথ্য লাভৰ বাবে তেওঁলোকে প্ৰাথমিক অনুসন্ধানত তেওঁলোকে কি পাইছিল সেয়া কোনো ধৰণৰ সংবাদ মাধ্যমৰ আগতো জানিবলৈ তেওঁলোকে দিয়া নাছিল। এইখিনিতে যিটো কথা আমি কৈ আছোঁ যে প্ৰাক্তন কেডাৰ বা আত্মসমৰ্পণকাৰী কেডাৰৰ হাততো যি 0.22 পিষ্টল বা মাৰণাস্ত্ৰ, এই ঘটনা অৰ্থাৎ
ফ্ৰেন্সিছ ইংটি এই ঘটনাৰ লগত জড়িত যি দুজনক গ্ৰেপ্তাৰ কৰা হৈছে তাৰে মূলগৰাকী ফ্ৰেন্সিছ ইংটি সেইগৰাকী হৈছে কে পি এল টিৰ এজন সদস্য আনগৰাকী ৱাইচং টেৰাং অৱশ্যে কিহৰ লগত জড়িত সেয়া কোনো ধৰণৰ তথ্য লাভ কৰিব বৰ্তমান পৰ্যন্ত আমি সক্ষম হোৱা নাই কিন্তু শেহতীয়াভাৱে আমি লাভ কৰা তথ্য অনুসৰি এই গোটেই অভিযানটোৰ যদি কথা আমি দৰ্শকসকলক উদ্দেশ্যি ক'বলৈ যাওঁ এটা এছ আই টি বনাই লোৱা হৈছিলে কাৰ্বি আংলং আৰক্ষীৰ ফালৰ পৰা এডিশ্যনেল এছ পি আছিল ডি এছ পি হেডকোৱাৰ্টাৰ আছিল ডিফু সদৰ আৰক্ষী থানাৰ দল এটি আছিল মাঞ্জা আৰক্ষী থানাৰ দল আছিল ডিফু পি এছৰ দল আছিল ডিলাই পি এছৰ দল আছিল আৰু এনেধৰণৰ সেই আৰক্ষীৰ দলটোৱে বিশেষকৈ যিটো এছ আই টি বনাই দিয়া হৈছিল সেই এছ আই টিৰ লিড লোৱা বিশেষ নেতৃত্ব লোৱাসকলৰ সৈতে একো একোটা তেওঁলোকে গোট বনাই সোমবাৰৰ দিনটোৰ পৰাই তেওঁলোকে অভিযান আৰম্ভ কৰিছিল বিশেষকৈ চি চি টিভিৰ ফুটেজ তেওঁলোকে ক্লু হিচাপে পাইছিল আৰু তাৰ পাছতেই সেই ক্লুৰ ভিত্তিতে দুয়োগৰাকীক বিচাৰি অভিযান আৰম্ভ কৰা হৈছিল ডিফু আৰু মাঞ্জাত আৰু পৰৱৰ্তী সময়ত ডিফু আৰু মাঞ্জাৰ পৰাই দুয়োগৰাকীকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে বিৰলা ডিলাই হৈ খটখটি তেওঁলোকে বাইকখন তেওঁলোকে বিক্ৰীৰ বাবে লৈ যোৱাৰো কিছু খবৰ লাভ কৰিছিল আৰক্ষীয়ে আৰু ইতিমধ্যে বাইকখনো উদ্ধাৰ কৰিছে বুলি জানিব পৰা গৈছে ঘটনা সংঘটিত হোৱাৰ পিছৰ দিনাই কিন্তু কোন জড়িত আছিল সেয়া সেই মুহূৰ্তত গম পোৱা হোৱা নাছিল আৰু শেহতীয়াভাৱে আজিৰ দিনটোৰ সবতোকৈ গুৰুত্বপূৰ্ণ খবৰ যে মঙলবাৰৰ দিনটোত সেই আৰক্ষীৰ অভিযান অৰ্থাৎ সোমবাৰে আৰম্ভ হোৱা অভিযান মঙলবাৰৰ দিনটোত আৰক্ষীয়ে সফল হৈছে কাৰ্বি আংলং আৰক্ষীয়ে এয়াক বৃহৎ সফলতা বুলি ক'ব লাগিব কিন্তু তাৰ সমান্তৰালভাৱে আৰক্ষীৰ বাবে এয়া এক বৃহৎ প্ৰত্যাহ্বানো কিয়নো প্ৰাক্তন আত্মসমৰ্পণকাৰী কেডাৰৰ হাতে হাতে যদি এনেধৰণৰ মহাৰাষ্ট্ৰ থাকে তেন্তে জিলাখনত শান্তি কেনেধৰণৰ ঘূৰি আহিছে সেয়া কিন্তু বৰ্তমান এক লাখটকীয়া প্ৰশ্ন সীমান্ত